বাৰিষাৰ সময়ত কেৱল পানীৰে উপচি থকা এখন পথাৰ কিন্তু এই পথাৰখনত এইবাৰ চিৰাল ফাট মেলিছে অনাবৃষ্টিৰ বাবে আৰু এই পথাৰখন হৈছে ওদালগুৰি জিলাৰ কলাইগাঁও সমীপৰ ভেহগুৰি পথাৰ আৰু এই ভেহগুৰি পথাৰখনত দেখা গৈছে যে এতিয়া কেৱল চিৰাল ফাট দীৰ্ঘদিন ধৰি বৰষুণ নোহোৱাৰ কাৰণে এই পথাৰৰ মানুহে এই কৃষকে এই পথাৰখনৰ লগত সংযুক্ত কৃষকসকলে বিভিন্ন ধৰণৰ কষ্ট কৰি বিভিন্ন ধৰণৰ উপায়েৰে ইয়াত পানী অকণমান জমা কৰি ইয়াত এইবাৰ খেতি কৰিছিলে কিন্তু অনাবৃষ্টিৰ কাৰণে এতিয়া কেৱল চিৰাল ফাট মেলিছে পথাৰখনত আৰু ৰঙা পৰিবলৈ ধৰিছে সমগ্ৰ এই পথাৰখনত প্ৰায় পাঁচশ বিঘাতকৈ অধিক মাটিকালীৰ আবৃত এই পি পথাৰখনত এতিয়া কেৱল পানী নোহোৱাৰ কাৰণে এতিয়া মূৰে কপালে হাত দিবলগীয়া হৈছে কৃষকে কেৱল অনাবৃষ্টি আৰু অনাবৃষ্টি কিন্তু এটা কথা ক'ব লাগিব যে যিসমূহ আচলতে ইয়াত জল ঞ্চনৰ আঁচনি আছিলে সেই আঁচনিৰ আঁচনি আচলতে এই অঞ্চলটোত ঢুকি নাপালে ইয়াত কিন্তু বহু ইয়াত তেনেধৰণৰ উপায় আছিলে জলসিঞ্চনৰ কাৰণে ইয়াত আঁচনি যুগুত কৰিবলৈ সেই ধৰণৰ আঁচনি বা যিসমূহ ইয়াত চ'লাৰ ছিষ্টেমত যিসমূহ ইয়াত পাৱাৰ পাম্প ব্যৱহাৰ কৰিব লাগিছিল তেনেকুৱা ধৰণৰ পাৱাৰ পাম্প ইয়াত নাই যাৰ কাৰণে কেৱল প্ৰকৃতিৰ ওপৰত ভৰসা কৰিয়েই এই অঞ্চলৰ মানুহে প্ৰতি বছৰতে খেতি কৰি আহিবলগীয়া হৈছে আৰু যাৰ ফলশ্ৰুতিত কেৱল প্ৰকৃতিৰ ওপৰত ভৰসা কৰাৰ কাৰণেই এইবাৰ অনাবৃষ্টিৰ বাবে এতিয়া মূৰে কপালে হাত দিবলগীয়া হৈছে এই অঞ্চলৰ কৃষক ৰাইজ মোৰ লগত কেইবাগৰাকীও কৃষক এই মুহূৰ্তত উপস্থিত আছে মই তেওঁলোকৰ পৰা জানিব বিচাৰিম কি ক'ব ইয়াত এইবাৰ যিহেতুকে অনাবৃষ্টিৰ কাৰণে এতিয়া পথাৰসমূহ শুকাবলৈ ধৰিছে এতিয়া পথাৰত কেৱল চিৰাল ফাট মেলিছে কি ক'ব হয় এইখন এখন বিশাল পথাৰ আমাৰ ভেৰেগুৰি গাঁৱত ঠিক এই ভাদ মাহত এক আঁঠু পানী থাকে য'ত কিন্তু আজি চিৰাল ফাট মেলিছে কোনো জলসিঞ্চনৰ ব্যৱস্থা নাই আমি যিসকল খেতিয়ক ইয়াত আছোঁ বিজ্ঞানসন্মতভাৱে খেতি কৰাৰো যে দিহা পৰামৰ্শ পাম তেনেকুৱা এটা বিয়াগুম বিভাগ কৃষি বিভাগ নামৰ বিভাগটো আজিলৈকে ইয়াত আহি নাপালে বা কোনো বিষয়া কৰ্মচাৰী ইয়াত আহি আমাক দিহা পৰামৰ্শ দিয়া নাই আমি নিজৰ নিজৰ সামৰ্থ্য অনুযায়ী যি পাৰিছোঁ খেতি কৰিছোঁ ইয়াৰ ওচৰতে এখন আপুনি য'ত থিয় হৈ আছে তাৰ বিছ মিটাৰমান দূৰত এখন ডোং আছে আৰু ডোঙতা পানীৰ প্ৰাচুৰ্য আছে তাত অভাৱ নঘটে যদি ইৰিগেশ্যনেই হওক বা এগ্ৰিকালচাৰেই হওক তেওঁলোকৰ কোনো বিষয়া কৰ্মচাৰী আহে বিজ্ঞানসন্মতভাৱে পানীৰ ব্যৱস্থা কৰিলেহেঁতেন তেতিয়াহ'লে হয়তো এই পথাৰখন আজি মৰহি নগ'লহেঁতেন আৰু ভৱিষ্যতেও এই পথাৰখনত যে কিবা হ'ব আমি আশা কৰা নাই এনেকে কিমান সমগ্ৰ অঞ্চলটোতে এনেকুৱা ধৰণৰ পৰিস্থিতি হৈছে হয় এইটো পথাৰ এইটো এটা পথাৰ ইয়াৰ পিছফালে আৰু এখন পথাৰ প্ৰায় পাঁচশ বিঘা মাটি গোটেই খেতিয়ক যিবিলাক মানে ধানৰ ওপৰত নিৰ্ভৰশীল তেওঁলোকে মোৰে কপালে হাত দিব লগা হৈছে লগতে আমিও আছো দেখা গৈছে যে ইয়াত চ'লাৰ চিষ্টেমত কিছুমান পাম্পৰ ব্যৱস্থা কৰিছিলে চৰকাৰে জলসিঞ্চনৰ জৰিয়তে সেই ধৰণৰ কিবা পাম্প চাম্প ইয়াত নাই নেকি নাই নাই কোনো ধৰণৰ ইয়াত পাম্প নাই চ'লাৰ চিষ্টেমৰ ব্যৱস্থা কৰা নাই কোনো বিজ্ঞানসন্মত ব্যৱস্থাৰে মই কলোৱে নহয় আগতে যে কোনো বিভাগ বা এগ্ৰিকালচাৰক বা ইৰিগেশ্যনে হওক কোনো ধৰণৰ ব্যক্তি আজিলৈকে আহি এই পথাৰখনত খ খা খবৰ লোৱাৰ প্ৰয়োজন বোধ নকৰিলে দুই এদিনৰ ভিতৰত যদি বৰষুণ নহয় তেনেহ'লেতো সমগ্ৰ গোটেই মাটি খেতি পথাৰ নষ্ট হৈ যাব হয় ইতিমধ্যে আপোনালোকে চাইছে যে ইতিমধ্যে মৰহি গৈছেই আৰু এক সপ্তাহমান যদি এনেকৈ থাকে জ্বলি পৰি শেষ হৈ যাব এই পথাৰখন আৰু ভৱিষ্যতে যে আমি কি খাই বাচিম তাৰে আমি এতিয়া চিন্তাত মানে বৰ মানে কষ্ট পাবলগীয়া হৈছে মূলত আৰু এগৰাকী কৃষক আছে দাদা আপোনাৰ কিমান কৃষিভূমি আছিলে এইবাৰ বিনষ্ট হৈ গ'ল এইবাৰ ধৰক আমাৰ দহ বিঘা মাটি আছিল সেইখিনি এই দেখা পাইছোহে নহয় কেনে চিৰাল ভাত দিছে আমি মানে প্ৰায় আজি তিনিমাহ ধৰি বৰষুণ নাই আমি এই ওচৰত এটা ডোং আছে হেৰি তাৰ পৰা আমি পানী উঠাই পেলাই আমি খেতি কৰিলোঁ খেতি পানী ৰোৱাৰ পিছত এতিয়া চাইছো নহয় খেতিৰ কি অৱস্থা এতিয়া এই বৰষুণ নাই যার কারণে সিরাল ফাঁট দিছে এটা আমার এটা মূর সত্যি আর বহুত কিকর এটা রাতির মানে নিখার যেটু নিদ্রা হরণ হেৰি হৈছে গতিকে এটা এই পৰিয়ালটো লৈ কেনে কৈ যে চলিবতে লোকে তে এটা এটা ডাঙৰ সমস্যা হৈ পৰিছে এটো বহুত খৰচ কৰা হল আজিকালি যেতিয়া ট্ৰেক্টৰৰে হাল বাই অন্যান্য ধৰণৰ সব আধুনিক হা হৰণ আজিকালি খেতি কৰা হয় গতিকে তাতটো বহুত পইচা পাতি খৰচ হ'ব বহুত বহুত খৰচ হৈছে এটা ৰোনি আপা 800 টকাকে দিব লাগে বিগা ৰুতে আকৌ এই ট্ৰেক্টৰ যেতিয়া হাল মৰা হয় তেতিয়া 300 টকাকে নিয়ে হাল মতে গতিকে হিসাব কৰি চাও এক বিগা মাটিত কিমান খৰচ হয় অঁ মই আপোনাৰ পৰা আৰু এটা কথা জনাইছোঁ এতিয়া কৃষি বিভাগক বা জলসিঞ্চন বিভাগক আপোনালোকে কি ক'ব হয় মই অনুৰোধ কৰিম অকল মোৰ বাবেই নহয় এই অঞ্চলৰ গোটেই খেতিয়ক অনুৰোধ কৰিম তেওঁলোকে যদি এই নিউজটোও প্ৰভাৱ পৰে মই ভাবিম নিউজটো প্ৰভাৱ্বিত হৈও যদি কোনোবা বিষয়া ব্যক্তিয়ে ইয়ালৈ আহে আমাক দিহা পৰামৰ্শ দিয়ে আমি নথৈ আনন্দিত হ'ম আনহাতে আমাৰ ওচৰতে এইবাৰ মুদৈবাৰী সমষ্টিত আমাৰ দিগন্ত বৰুৱা ইৰিগেশ্যন ডিপাৰ্টমেণ্টৰ পৰা তেওঁলোক ইগেশ্যন ডিপাৰ্টমেণ্ট পাইছে তেওঁ যদি আহি জলহিঞ্চনের ব্যবস্থা করার একটা ব্যবস্থা করে আমি নথই আনন্দিত হম নিশ্চিতভাবে জলসিঞ্চন বিভাগ কৃষি বিভাগে এইবার অনুরোধ করবারিছে যেহেতুকে এইবিলাক আসলাম একটা জরিপ লাগে এইবার যেহেতুকে অনাবৃষ্টি হয়েছে অনাবৃষ্টির কারণে কিমান পথার বিশেষ করে উদালগুড়ি জেলায় কিমান কি পথার এনেক সন হৈছে হয়েছে বা কি পথার এইবার অনাবৃষ্টির কারণে এনেকৈ খেতি পথার চিড়াল ফাট মেলিয়া হয়েছে তার একটা জরিপ চলাবলে ইয়ার আগত আমি অন্য এখন পথার আমি বাতর সম্প্রচার করছিলাম কিন্তু কোনো ধরনের প্রভাব পরা পৰিলক্ষিত নহল আর এনেক এটি হাজার হাজার কৃষিভূমি ওদালগুড়ি জেলার বিভিন্ন প্ৰান্তত এনেকৈ চিৰাল ফাট মেলা পৰিলক্ষিত হৈছে চাওক এয়া কেনেকৈ মোৰ সহযোগী ভীৰজালী গিৰিণাভাই দেখুৱাইছে চাওক কেনেকৈ সমগ্ৰ পথাৰখনত এয়া চিৰাল ফাট মেলিছে তাৰ এটা মাত্ৰ দৃশ্য মই দেখুৱাইছোঁ এতিয়া ৰোৱাবিলাক কেৱল নষ্ট হ'বলৈ ধৰিছে ৰঙা পৰিবলৈ ধৰিছে আৰু কিছুদিন পিছতে বিশেষকৈ দুই এদিনৰ ভিতৰতে যদি ইয়াত বৰষুণ নহয় তেনেহ'লে সমগ্ৰ এই ৰোৱতি মাটিখিনি নষ্ট হৈ যাব ইয়াৰ খেতিপথাৰসমূহ সমগ্ৰ খেতিপথাৰসমূহ বিনষ্ট হৈ যাব আৰু সঁচাকৈ ক'ব লাগিব যে জলসিঞ্চন বিভাগৰ বহু আঁচনি আছিলে ইয়াত সৌৰ শক্তিৰ দ্বাৰা চালিত কিছুমান আঁচনি আছিলে যেনে ৱাটাৰ পাম্প ব্যৱস্থা আছিলে সেইবিলাক ইয়াত কিন্তু নহ'ল বা ইয়াত জলসিঞ্চন বিভাগৰ অন্যান্য যি প্ৰজেক্ট আছিলে সেইবিলাক প্ৰজেক্টটো নহ'ল যাৰ কাৰণে কেৱল প্ৰকৃতিৰ ওপৰত ভৰসা কৰিয়েই কৃষকসকলে খেতি কৰাৰ কাৰণে আজি এই ফল ভোগ কৰিবলগীয়া হৈছে